Hello guys, good morning. Welcome to my YouTube channel Bhaskar vlogs. সময় 7মান বাজিছে এতিয়া আমি গৈ আছোঁ অসমৰে আৰু বিখ্যাত পিকনিক স্পট আকাশীগংগা ভিডিঅ'টো চাওক সম্পূৰ্ণভাৱে চাওক আৰু দেখা পাব গোটেই আকাশীগংগাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব ন তাৰ আগতে মই কৈ দিওঁ মোৰ এইটো চেনেল নতুনকৈ হয় আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক লাইক এটা কৰি দিয়ক কমেণ্ট কৰক ভাল লাগিলে শ্বেয়াৰ কৰক যদি কিবা বেয়া পায় কমেণ্ট এটা কৰি আৰু ডিছলাইক মাৰিব পাৰে ফিউল আপ কৰি ল'লোঁ এতিয়া গৈ থাকোঁ টোল গেট কিটচেট হ'ব নহয় অসমৰ চাৰিওফালে টোলগেটেই টোলগেট যোনফালেই নাযাওঁ চব টোলগেট মই কি দেখিলোঁ চাওক কি ধুনীয়া পাহাৰৰ তলত কুঁৱলীৰ ভৰপূৰ কি ধুনীয়া ঠাই লগতে চাওক দুটা শালিকা দেখিলে কি হয় ভাল বুলি জানো কি হয় মই নাজানো কেনেকুৱা ধৰণৰ ভাল হয় যদি কোনোবাই জানে তলত কমেণ্ট কৰি জনাব চেলফি ষ্টিকত চেলফি উঠিছোঁ দেই চেলফি ভিডিঅ' উঠিছোঁ চলো ব্যস্ত কৈলাশ সি খুব চলাইছে তাক চলাব লগাই দিছোঁ কি ধুনীয়া ৰাস্তাৰ চাইডত এখন নদী এটা সুন্দৰ ৰাস্তা এইফালে মই আগত দুবাৰ আহিছোঁ এবাৰ আকাশীগংগাই আহিছিলোঁ আৰু এবাৰ ডিফু নাই পোৱা অলপ আৰু ডিফু ওচৰা ওচৰি এডোখৰ ঠাইত গৈছিলোঁ আজি হ'ল 3 নম্বৰ বাৰ আহি আছোঁ এইফালেদি আমি এতিয়া যাম যোৰহাট যাওঁতে আমি গোলাঘাটৰ আগত পাওঁতে গোলাঘাটৰ আগত তোমাৰ এটা ডেষ্টিনেশ্যন প্লেচ আছে দেওপানী মন্দিৰ সেইটো এক্সপ্ল'ৰ কৰিব আছে এতিয়াতো আমি আকাশীগংগা পূৰা ফুল্লি এক্সপ্ল'ৰ কৰিমেই তাৰপাছত এটা নতুন ভিডিঅ' আহিব সেইটো হ'ল দেওপানী টেম্পলৰ ওপৰত আহিব চাবলৈ নাপাহৰিব আকাশীগংগা হওঁতে এইখিনি ধুনীয়া ঠাই কি ধুনীয়া লাগে দুই চাইডে গছ তাৰ মাজৰ এটা সুন্দৰ ৰাস্তা দেখিয়ে ভাল লাগে ৰাস্তাৰ মাজত যদি সদায় ঘূৰি ফুৰিব পাৰিলে গৰম দিনত চাগে গৰম নালাগে ঠাণ্ডা গৰম ভাৱটো ইমান অনুমান নহয় চাগে গৰমটোতো চবতে লাগিব ন গৰম অসমৰ গৰমটো চবেই জানে হ'লেও ইয়াত ঠাণ্ডাৰ এটা মাহল থাকে চাগে কেনেকুৱা পিছে জনাবচোন ৰাস্তাটো মোকতো এনেকুৱা ৰাস্তাই লাগে ধুনীয়া চিঞৰি ক'ব মন যায় ধুনীয়া ৰাস্তাটো পূৰা খালী বুলি ক'ব পাৰি যায় একোৱেই নাই ক'বলৈ দুই এখন গাড়ী আহি আছে বান্দৰ এটা দেখিলোঁ জংঘল ন বান্দৰ এইবিলাক কিবা কিবি ঘূৰি ফুৰিব ইয়াত কি ধুনীয়া ভিউ পইণ্ট
ৰখিছিলোঁ এক্সিডেণ্টেল এৰিয়া ৰখাব নিদিয়ে বল আমি গৈ আছোঁ আকৌ ৰখাব নিদিয়ে মানে কোনো নিদিয়ে নহয় লিখি ৰখা হৈছে এক্সিডেণ্টেল এৰিয়া বুলি গতিকে আমিনো কিয় এক্সিডেণ্টেল এৰিয়াত ৰখোঁ ৰাস্তাটো কিন্তু এটা ভাল বনাইছে গছ গছনি নাকাটাকে চাইডেৰে ৰাস্তাটো বনাই দিছে চেফ ট্ৰী কৰ্ণাৰিং ভাল পায় এইফালে আহিব পাৰে কৰ্ণাৰিং কৰি এইফালে মানে ওৱান ৱে হয় ৰিক্স ল'ব লাগে বাট কৰ্ণাৰিং কৰিও যদি কোনোবাই ভাল পায় এইফালে আহিব পাৰে ইমানো নহয় আহি পালোঁ আমি আকাশীগংগা ডেষ্টিনেশ্যন প্লেচ হয় কৃষ্ণ আহিব পাৰে পিকনিক স্পট গেট আছে গেটত পইচাটো দিলোঁ এইখনেই হ'ল আমাৰ পিকনিক খোৱা ঠাই মানে আকাশীগংগাৰ পিকনিক খোৱা ঠাই চৰি আমাৰ নহয় কিন্তু সকলোৰে হাতটো ধুই লওঁ আকাশীগংগা আকাশীগংগাৰ বিষয়ে ভালকৈ নাজানো পাহাৰ এটাৰ পৰা জুৰি বৈ আহিছে ধুনীয়া লাগে ঠাইখিনি চাউণ্ডখনক ফিল কৰক বনাব গৈ গাছ লিমাইছে এতিয়া আকাশীগংগাৰ এটা ধুনীয়া চিনেমেটিক ভিডিঅ' চাওঁ
আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। মৰম দিবা, ছাবস্ক্ৰাইব কৰিবা, শ্বেয়াৰ কৰিবা। আছে মানে জয় অসম। ৰাতিপুৱা কি ধুনীয়া বস্তু দেখিছোঁ। পাহাৰটো চাওক কি ধুনীয়া, কুঁৱলীয়ে কুঁৱলী, কুঁৱলীয়ে কুঁৱলী। ভালেই লাগিব ন গৈ। লগতে চাওক বস্তু এটা, দুটা শালিকি দেখিলে কিবা ভাল বুলি কয় বহুতে। কি ভাল মই নাজানো, যদি কোনোবাই জানে তলত কমেণ্ট কৰি জনাব। এতিয়া আমি আগবাঢ়োঁ আকাশীগংগা। আমাৰ লগে লগে আপোনালোকে যাওক। ৰাস্তাটো ধুনীয়া, এখন নদী কাষত এটা ধুনীয়া ৰাস্তা, গৈ ভাল লাগিব। মই 10টাত আগতে আকাশীগংগা আৰু